Good morning everyone. Welcome to Let's Learn Together. মই ৰিনি হাজৰিকা আজি আপোনালোকৰ আগত লৈ আহিছো জানুৱাৰী 10 2020ৰ আসাম ট্ৰিবিউন পেপাৰৰ এনালাইসিস। আহক চাওঁ এটা প্ৰথম এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা কি কি ইম্পৰ্টেণ্ট হেডলাইন আহিছে। আজি যেটো প্ৰথম হেডলাইন যেটো ইম্পৰ্টেণ্ট হয় এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা সেইটো হৈছে কিউৰেটিভ প্লি। কিউৰেটিভ প্লি বিনয় কুমাৰ শৰ্মাই আপোনাৰ প্লি কৰিছে তাৰ যাৰ এগেইনষ্টত আপোনাৰ ডেথ চেণ্টেঞ্চ দিয়া হৈছে। নিৰ্ভয়া গেং ৰেপৰ কেছত তেখেত একিউজড হৈছে আৰু তেখেতক ডেথ চেণ্টেঞ্চ দিয়া হৈছে, কিন্তু তেখেতে এতিয়া কিউৰেটিভ প্লি এটা ফাইল কৰিছে সুপ্ৰিম কোৰ্টত। অ'কে, এতিয়া কিউৰেটিভ প্লি মানে কি? কিউৰেটিভ প্লি মানে হ'ল যদি এটা ফাইনেল জাজমেণ্ট দিয়া গৈছে সুপ্ৰিম কোৰ্টৰ পিনৰ পৰা নাইবা অন্যান্য কিছুমান কোৰ্টৰ পিনৰ পৰা, তেতিয়া কি হয় আপোনাৰ যিটো ডিচিশ্যন সুপ্রিম কোর্টে আপোনাৰ পাছ কৰিলে ফাইনেল ডিচিশ্যন, তাৰ এগেইনষ্টে আকৌ এটা জুডিশিয়াল কারেক্টিভ মেজাৰ এটা লবৰ পৰা এটা সিস্টেম আছে। অ'কে, তাৰ মানে ফাইনেল জাজমেণ্ট হৈ গ'ল কি যে 22 জানুৱাৰীত এই চাৰিজনক আপোনাৰ নিৰ্ভয়া গেং ৰেপ কেছত যিকেইজন চাৰিজন একিউজ হৈছে তেওঁলোকক হেং কৰা হ'ব, ফাঁচি দিয়া হ'ব, কিন্তু তাৰ উপৰিও এটা জুডিশিয়েল আপোনাৰ এটা মেজাৰ লোৱা যাব পৰা এটা মানে প্ৰভিজন আছে, সেইটো কিউৰেটিভ প্লি বুলি কয়, যিটো সেই সময়ত যোন সুপ্ৰিম কোৰ্টৰ জাজ বহি থাকে তেওঁলোকে ডিচাইড কৰিব তেখেতৰ সেই প্লিটো শুনিব নে নুশুনে। সেইটো ট'টেলি সুপ্ৰিম কোৰ্টৰ যিকেইজন হেড কৰি থাকে জাজ তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰে। আৰু যিটো কিউৰেটিভ প্লিৰ যিটো হিয়াৰিং হ'ব সেইটো অ'পেন কোৰ্টত সাধাৰণতে নহয়, অপেন কোৰ্টত নহয়, সেইটো কোৰ্টৰ ভিতৰত আপোনাৰ চেম্বাৰতে হৈ যায়। সেই প্লিটো একচেপ্ট কৰিব নে নকৰে, তাৰমানে ফাইনেল জাজমেণ্ট এটাৰ ওপৰত যদি আকৌ জুডিচিয়েল ৰিভিউ কৰিব পৰা এটা প্ৰভিজন এটা আছে সেইটোক কয় আপোনাৰ কিউৰেটিভ প্লি। আৰু যিটো এইবাৰ বিনয় কুমাৰ শৰ্মাই প্লি কৰিছে যে তেখেত একিউজ হৈছে গেং ৰেপ কেছত, কিন্তু তেখেতে প্লি কৰিছে যে তেখেতক ডেথ চেণ্টেঞ্চটো অকণমান কমাই দিয়া যায়। সেইটো কাৰণে এই নিউজটো ইম্পৰ্টেণ্ট আমাৰ পলিটি পিনৰ পৰা। অ'কে, তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকল আহিছে। এটা আৰ্টিকল আহিছে কি, ডিটাৰমাইনিং এণ্ট্ৰি ডেট অফ ফৰেনাৰ্ছ ডিফিকাল্ট। তাৰ মানে চ'ৰ্চেছৰ পিনৰ পৰা, ডিফাৰেণ্ট চ'ৰ্চেছৰ পিনৰ পৰা কৈছে যিটো এণ্ট্ৰি ডেট December 31, 2014 এণ্ট্ৰি ডেট এন আৰ চি নহয় আপোনাৰ যিটো এতিয়া কাৰ আপোনাৰ কাট অফ ডেট দিয়া হৈছে, সেই কাট অফ ডেটৰ এগেইনষ্টত ফৰেনাৰ্ছবোৰ ইণ্ডিয়ান চিটিজেন দিয়াৰ কথাটো যে বহুত ডিফিকাল্ট হ'ব সেই কথাটো কৈছে। কাৰণ বহুতৰ ওচৰ এতিয়াও কিছুমান ইম্পৰ্টেণ্ট আপোনাৰ ডকুমেণ্টছ নাই যিটো ভেৰিফাই কৰে কি যে তেওঁলোক 2014ৰ ডিচেম্বৰৰ আগতে অহা বুলি, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। চ' ইট উইল বি এ ভেৰি ডিফিকাল্ট টাস্ক ফৰ দ্য গভৰ্ণমেণ্ট অফিচিয়েলছ টু ডিটাৰমাইন ৱেডাৰ দে আৰ ফৰেনাৰ্ছ অৰ নট। অ'কে, সেইটো কথা আছিলে বিৰাট ইম্পৰ্টেণ্ট। তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে। আজি বিশেষ ইমান ইম্পৰ্টেণ্ট আৰ্টিকেল নাই, কিন্তু ইয়াতে দুটামান আৰু আপোনাৰ ইম্পৰ্টেণ্ট আছে, যিকেইটা ইম্পৰ্টেণ্ট সেইটো হৈছে নৰ্থ ইষ্ট গেছ গ্ৰীড প্ৰজেক্ট। অ'কে, এটাৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ। কালি আমি জানো কি যে আমাৰ যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পিনৰ পৰা আপোনাৰ এপ্ৰুভ কৰা গৈছে আমাৰ নৰ্থ ইষ্টত এটা গেছ গ্ৰীড প্ৰজেক্ট। তাৰ ওপৰতে এতিয়া ৰাইটাৰে এডিটৰিয়েলত এই আৰ্টিকলটো লিখিছে, চেণ্টাৰে এপ্ৰুভ কৰিছে যিটো এম্বিচিয়াছ নৰ্থ ইষ্ট গেছ প্ৰজেক্ট আছে, কাৰ আণ্ডাৰত সেইটো এক্সামিনেশ্যন সুধিব পাৰে, কোনটো প্ৰজেক্টৰ আণ্ডাৰত আপোনাৰ এই আমাৰ নৰ্থ ইষ্ট গেছ গ্ৰীড প্ৰজেক্টটো আপোনাৰ লঞ্চ কৰা হৈছে, সেইটো হৈছে ইন্দ্ৰধনুষ গেছ গ্ৰীড লিমিটেড যিটো স্কীম আছিলে সেই স্কীমৰ আণ্ডাৰত এতিয়া নৰ্থ ইষ্টত গেছ গ্ৰীডৰ প্ৰজেক্টটো আৰম্ভ কৰিছে। তাৰমানে এই গেছ গ্ৰীড প্ৰচেছটো কি হয়, গেছ গ্ৰীড এই প্ৰজেক্টটো হৈছে আপোনাৰ পাইপলাইনৰ থ্ৰুদি নেচাৰেল গেছ আপোনাৰ কি কৰা যাব, আমাৰ গোটেই 8খন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত আপোনালোকে এভেইলেবল কৰা যাব। যিহেতু এতিয়া কিছুমান পাৰ্টিকুলাৰ জেগাত য'ত আপোনাৰ ৰিফাইনেৰীবোৰৰ ওচৰত, অইল ইণ্ডিয়া লিমিটেডৰ ওচৰত কি আছে, পাইপ গেছৰ ফেচিলিটিটো আছে, নেচাৰেল গেছ যিটো আহে পাইপ গেছৰ ফেচিলিটি আছে, কিন্তু অল অভাৰ আমাৰ নৰ্থ ইষ্টৰ ডিফাৰেণ্ট আপোনাৰ অসমৰে হওক অন্যান্য কিছুমান জেগাত নাই, লগতে আমাৰ নৰ্থ ইষ্টৰ বহুতকেইখন ষ্টেটত পাইপ গেছৰ ফেচিলিটিটো নাই। কিন্তু এই পাইপ গেছৰ যিটো গেছ গ্ৰীড প্ৰজেক্ট লৈছে গভৰ্ণমেণ্টে, এপ্ৰুভ কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে, সেইটোৱে কি কয় গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটতে আপোনাৰ নেচাৰেল গেছৰ যিটো পাইপলাইনৰ থ্ৰুদি আপোনাৰ ইজিলি এভেইলেবল কৰি দিয়া যাব। এতিয়া ৰাইটাৰ এই আৰ্টিকলটো কৈছে যিটো আপোনাৰ 165 কিলোমিটাৰ গেছ যিটো পাইপলাইন গ্ৰীড আছে গোটেই 8খন নৰ্থ ইষ্টাৰ্ণ ষ্টেটক কভাৰ কৰিব, আৰু এইটোৱে কি কৰিব, বুষ্ট কৰিব আমাৰ ইণ্ডাষ্ট্ৰিয়েল চিনেৰিঅ' ইন দ্য ৰিজন। তাৰমানে আমি জানো আজিৰ ডেটত কি হৈছে, প্লাষ্টিক ইণ্ডাষ্ট্ৰি হওক, অন্যান্য PNG গেছ, CNG প্লেণ্ট, PNG প্লেণ্ট, সেনেকুৱাবোৰ ইণ্ডাষ্ট্ৰিবিলাকক বহুত নেচাৰেল গেছৰ বহুত দৰকাৰ হয়। সেইটো কাৰণে কিছুমান আমাৰ ডেইলি ইউজৰ প্ৰডাক্টছত বনাবলৈও আপোনাৰ নেচাৰেল গেছৰ বহুত আপোনাৰ ব্যৱহাৰ হয়। কিন্তু যেতিয়া পাইপলাইনৰ এই চিষ্টেমটো যদি গ্ৰীড চিষ্টেমটো যদি আৰম্ভ হৈ যাব নৰ্থ ইষ্টত, তেতিয়া ইণ্ডাষ্ট্ৰিয়েল চিনেৰিঅ'টোৱে নৰ্থ ইষ্টত চেঞ্জ হৈ যাব, আৰু গোটেই ইণ্ডাষ্ট্ৰিয়েল যিটো বুষ্ট আপ হ'ব আমাৰ নৰ্থ ইষ্টৰ সেইটো বেলেগ ধৰণৰ হ'ব পাৰে, তেনেকুৱা সম্ভাৱনা আছে যদি এই গেছ গ্ৰীড প্ৰজেক্টটো টাইম বাউণ্ড ইমপ্লিমেণ্টেশ্যনটো হয়, সেইটো ইম্পৰ্টেণ্ট। তাৰপিছত ইয়াতে আৰু কৈছে
Right, it is a reliable or uninterrupted due to natural gas supply as a to consumers easily available. Paribo, he could have to go say. Socioeconomic amar due to environmental benefit as a gutekini benefit of natural gas grid project, a boot hohai koribo. Current kele, karnamijano amiki was a liquid fuel use kotamna petrol, diesel, henokadona, bostomi, bisi, bibohar koru, aina kisuman apunar equipments bilakot. He to karniki hoise, jodi natural gas ahizaitu is a much cleaner energy. Okay, he to the boot bhal clean energy. जी होय जार फलत पोल्यूशन बहुत कम लेवलत होय आरो एनवायरमेंटल जेतु डैमेज होय तो बहुत कम लेवलत होय हेतु कारण की होइसे ए प्रोसेस तो आहिले आमा एनवायरमेंटल कंसर्न जेतु आसे हेतु आमी फेस करबो पारि लगते आमा सोशियो इकोनॉमिक डेवलपमेंट जेहेतु इंडस्ट्रीज डेवलप्ड होबो हेतु कने सोशियो इकोनॉमिक डेवलपमेंटर क्षेत्रतो बहुत आगबाहिबो पारिबो आमार गुटे नॉर्थ ईस्टर्न स्टेट्स ओके हे कथा पियाते मेंशन करिसे लगते राइटर हेतु कथा मेंशन कइसे आमार जेतु पावर सेक्टर आसे आमी जानु कि जे आमा थर्मल पावर आपना आसे जेनके आमी जानु नामपुर थर्मल पावर स्टेशन आसे এতিয়া যিমান কিটা স্টেটৰ থার্মেল পাৱাৰ ষ্টেচন আছে হে কিটাটো ইনষ্টলেচন কেপাসিটি যুগত কি হৈছে তাতো বহুত বৰ নেচাৰেল গেছৰ ব্যৱহাৰ আপোনাৰ হ'ব পাৰিব যদি এনেকা পাইপলাইন হয় তেতিয়া আমাৰ যিটো পাৱাৰ সেক্টৰ আছে হেতু বহুত ভালদৰে বুষ্ট আপ হ'ব হে কথাটো ইয়াতে মেনচন কৰিছে শর্টেজ আমি জানো এতিয়া কি হৈছে লোড শেডিং হয় তাৰ ফলত কি হয় বহুত বহুত দেৰি দেৰিলৈকে কারেন্ট নাথাকে সিন্স আজি ডেটত কারেন্টটো মানে ইলেক্ট্ৰিসিটি ইজ এ মানে আপোনাৰ বেসিক নিডছৰ ভিতৰতে পৰি যায় তো হেতু কাৰণে বেসিক নিডছৰ যিটো আমাৰ ষ্টেটৰ যিটো নিডছ আমি ফুলফিল ইটালকে গভমেন্টে কৰিব পৰা নাই নাইবা ডিফৰেন্ট ষ্টেটৰ পাৱাৰ এজেন্সি বিলাকে কৰিব পৰা নাই তো নেচাৰেল গেছ গ্ৰিডৰ যিটো প্ৰজেক্ট যদি আহে তেতিয়া আমাৰ যিটো পাৱাৰ শর্টেজৰ আমি প্ৰবলেম আমি ফেস কৰিছো ষ্টেটত হেতুৰ পৰা আমি মুক্তি পাম হে কথাটো ইয়াতে কৈছে লগতে কৈছে ইফেক্টিভ ইউটিলাইজেচন অফ নেচাৰেল গেছ উড লিড টু নাম্বাৰ অফ এনকিলাৰিজ ইণ্ডাষ্ট্ৰিজ প্ৰভাইড providing employment to a sizable section of the population tar mane industry bahibo apunar population jiman khini amar youth ase unemployed youth ase teolok sakorir apunar হুজুক পাব এমপ্লয়মেন্ট অপরচুনিটিজ বাহিব তার ফলত কি হবো ওভারঅল সোশিও ইকোনমিক পলিটিক্যাল ডেভেলপমেন্ট আমার ইয়াতে ভালদরে হবো এই কথাটি ইয়াতে মেনশন করেছে লগতে আমার যেটা কান্ট্রি ইম্পোর্ট করে 70% ক্রুড অয়েল রিকোয়ারমেন্ট মানে আমি যিমান কেঁচা তেল হোক সেব আমি আপনার ইরাক ইরানের পরা হোক কাতারের পরা আমি কি করো ইম্পোর্ট করো তো 70% আমি ক্রুড অয়েল বাহিরের পরে ইম্পোর্ট করো আর তারে রিলেটেড যিমান সেই পেট্রোলিয়ামের পরা ক্রুড অয়েলের পরা বনুয়া যিমান এনকিলারি বস্তু আছে লগত জড়িত সেই গুটে এইখিনি প্ৰডাক্টছ আমি কি কৰোঁ ইয়াত বাহিৰৰ পৰা আমি ইম্পৰ্ট কৰিব লগা হয় কিন্তু এনেকুৱা যদি সৰু সৰু ইণ্ডাষ্ট্ৰি আৰু যদি ইয়াতে বাঢ়ে নেচাৰেল গেছ ক্ৰুড অইলৰ লগত ৰিলেটেড তেতিয়া কি হ'ব আমাৰ নৰ্থ ইষ্টাৰ ৰিজনৰ পৰা এটা গোটেই কাণ্ট্ৰিকে এটা বুষ্ট আপ হ'ব সেই কথাটো কৈছে হেতু কারণে আজি ডেটত আর্জেন্ট রিকোয়ার্ড কি হয়েছে যিমানখিনি এক্সিস্টিং আমার এতিয়া এক্সপ্লোরেশন হয়ে আছে আমার নেচারাল রিসোর্সেস বিলাকৰ নর্থ ইষ্টত কোৱা যায় কি যে সাইন্টিস্টৰ পিনৰ পৰা বহুত বুৰা ৰিসার্চ কৰি কৈছে কি যে আমাৰ নর্থ ইষ্টত অসমকে ধৰি কি হৈছে বহুত বু আৰু এনেকুৱা ষ্ট্ৰেটেজিক সাইটছ আছে যৰ পৰা আমি আৰু বেছি এক্সপ্লোৰ কৰি আমি তাৰ পটেনশিয়ালটো ইউজ কৰিব পাৰোঁ সেইটো কাৰণে ইয়াতে কৈছে যিমানবোৰ চেলেঞ্জেছ আছে যদি এনেকুৱা ধৰণৰ পাইপলাইন প্ৰজেক্টৰ লগতে নেচাৰ ৰিসোর্সৰ লগত ৰিলেটেড আমি কি কৰিব পাৰোঁ আৰু বেছি এক্সপ্লোরেশনত আমি আৰু গুৰুত্ব দিব পাৰোঁ সেইটো কাৰণে ইয়াত কৈছে কি যে আৰু কিছুমান আমি এক্সপ্লোৰ কৰিব লাগে যাতে কান্ট্ৰিত অহা আগন্তুক দিনকেইটাত আমাৰ তেনেকুৱা ধৰণৰ এনাৰ্জি ক্ৰাইচিছ আমি ফেচ নকৰোঁ অ'কে সেই কথাটো আছে মিট দিছ চেলেঞ্জেছ এক্সপ্লোৰেশ্যন অফ অইল এণ্ড নেচাৰেল গেছ এক্টিভিটিজ ইজ এ মাষ্ট টু ডিছকভাৰ নিউ হাইড্ৰকাৰ্বন ৰিজাৰ্ভছ অ'কে সেইটো আছিলে ইম্পৰ্টেণ্ট আৰ্টিকল অ'কে বাকীকেইটা যিকেইটা আহিছে ইডিটৰিয়েল সেইকেইটা আপোনাৰ পলিটিকেলি মটিভেটেড হয় সেইটো কাৰণে আমি ইয়াত ডিছকাছ নকৰোঁ নেক্সট আমি কি আৰু ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে ইয়াতে এটা আৰ্টিকেল আহিছে কি যে স্কিমছ ফৰ দ্য পেপাৰ মিল ষ্টাফ চিলড্ৰেন এন এইচ এম কণ্ট্ৰেকচুৱেল এমপ্লয়িজ এনাউন্স এতিয়া কি হৈছে আমি জানো আমাৰ দুটাকে পেপাৰ মিল আজি 3 বছৰ ধৰি তেওঁলোকৰ কোনো ধৰণৰ চেলাৰি হোৱা নাই এমপ্লয়িজবিলাকৰ সেইটো কাৰণে গভমেণ্টৰ পিনৰ পৰা আপোনাৰ স্কলাৰশ্বিপ দিয়া গৈছে যিমানবিলাক এমপ্লয়িৰ আপোনাৰ কাম কৰি আছে এট প্ৰেজেণ্ট তেওঁলোক এমপ্লয়ড হৈ আছে সেইকেইটা পেপাৰ মিলত তেওঁলোকক প্ৰতিজন চিলড্ৰেনকে কিয় পঢ়ি থকা ল'ৰা ছোৱালীক আপোনাৰ 1 লাখৰ পৰা প্ৰায় আপোনাৰ 75,000-50,000 এনেকৈ ডিফাৰেণ্ট কেটেগৰী ষ্টুডেণ্টছ ভাগ কৰি দিয়া হৈছে আৰু পাৰ ষ্টুডেণ্টক কি হ'ব পঢ়ি থকা ল'ৰা ছোৱালীৰ কাৰণে গভমেণ্টে কিছুমান স্কলাৰশ্বিপ স্কীম উলিয়াইছে সেই কথাটো ইয়াতে মেনশ্যন কৰিছে এটা আপোনাৰ সহায় পাব ষ্টুডেণ্টছবিলাকে চিলড্ৰেনছবিলাকে যিবিলাকে পঢ়ি আছে পেপাৰ মিল এমপ্লয়িবিলাকৰ অ'কে সেইটো আছিলে ইম্পৰ্টেণ্ট নিউজ তাৰপিছত চাওঁ কি আহিছে এটা ইম্পৰ্টেণ্ট এইটো নিউজ আহিছে কি যে অস্কাৰ নমিনেটেড এখন চিনেমা আছে যাৰ নাম হৈছে ওৱান লিটল ফিংগাৰ কোনে ডাইৰেক্ট কৰিছে কেনেডিয়ান বেছ এজন অসমীয়া আপোনাৰ ডাইৰেক্টৰ আছে তেখেতৰ নাম হৈছে ৰূপম শৰ্মা তেখেতৰ চিনেমাখন এতিয়া অস্কাৰৰ কাৰণে নমিনেট হৈছে 3টা কেটেগৰীত বেষ্ট অৰিজিনেল ছং বেষ্ট মিউজিক আৰু বেষ্ট ফিল্মৰ কাৰণে তো দ্য ওৱান লিটল ফিংগাৰ এই মুভিখন আপোনাৰ মেইনলি দিব্যাংশৰ ওপৰত বেছ কৰা হৈছে তাৰমানে হেণ্ডিকেপ চিলড্ৰেনছবিলাকৰ ওপৰত বেছ কৰা হৈছে আৰু আমাৰ অসমৰ 13টা ট্ৰেইনী ষ্টুডেণ্টছক আমাৰ তাতে ইনক্লুড কৰা
কৰা হৈছে তেওঁলোকে তাতে ফিল্মখনত আপোনাৰ শ্বুট কৰিছে হেতু কাৰণে এটো ভাল খবৰ ডেৰগাঁও হয় তেওঁলোক গোলাঘাট ডিষ্ট্ৰিক্ট ডেৰগাঁও পৰা তেহি আপোনাৰ 13 জন চিলড্ৰেনে তাতে এক্টিং কৰিছে ওয়ান লিটল ফিংগাৰ অস্কাৰ নমিনেটেড সিনেমা ওকে তাৰপিছত চাওঁ এটা মহোৎসৱ হৈ আছে হৰিভংগা সভা মহোৎসৱ ক'ত হৈ আছে এইটো ইম্পৰ্টেণ্ট কালচাৰেল পইণ্ট অফ ভিউ পৰা নলবাৰীত এবাৰ অৰ্গেনাইজ হৈছে হৰিভংগা কলিয়া গোসাঁই মন্দিৰত আপোনাৰ এইটো হৰিভংগা সভা মহোৎসৱটো আৰম্ভ হৈছে অ'কে তো আৰু বিশেষ ইমান ইম্পৰ্টেণ্ট নিউজ আৰ্টিকেল নাই ইয়াতে চ' আজিলৈ ইমানেই আছিল আসাম ট্ৰিবিউনৰ এনালাইচিছ কাইলৈ আকৌ লগ পাম জানুৱাৰী 11, 2020 আসাম ট্ৰিবিউন পেপাৰ এনালাইচিছৰ লগত থেংক ইউ